জামগুৰি হাটৰ বাকুলাত মনজিত আহমেদৰ হাতৰ পৰহত প্ৰাণ পাই উঠিছে পেলনীয়া দাঁত কাগজে। কোভিড নাইণ্টিনৰ যিদৰে জনসাধাৰণৰ বাবে ভয়ংকৰ অভিশাপ হিচাপে চিহ্নিত হৈছে, ঠিক একেদৰে এই মহামাৰীৰ একাংশৰ বাবে কঢ়িয়াই আনিছে যুগাত্মক কাৰণ। একাংশ লোকে কোভিডৰ বাবে ঘৰতে আবদ্ধ হৈ অবাবত সময় নষ্ট কৰাৰ বিপৰীতে এটি কণমানি ছাত্ৰৰ সুস্থ প্ৰতিভাৰ বিকাশত বিশ্বই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে জামগুৰিহাটৰ বাকুলাৰ এটি 11 বছৰীয়া ছাত্ৰৰ সৃষ্টিশীল মানসিকতাই আমাৰ অঞ্চলৰ অলেক ছাত্ৰ ছাত্ৰীলৈ কঢ়িয়াই আনিছে প্ৰেৰণাৰ অমল উৎস। বাকুলা গাঁৱৰ মনজিত আহমেদ নামৰ এইজন পঞ্চম শ্ৰেণীৰ ছাত্ৰই পেলনীয়া দাঁত কাগজৰ দ্বাৰা প্ৰাণ দিছে অসংখ্য বস্তুৰ। দাঁত কাগজ 8 কেচিকে মূল সম্পদ হিচাপে লৈ মনজিতে সৃষ্টি কৰি গৈছে এটাৰ পিছত এটাকৈ বস্তু। ট্ৰেক্টৰ, জেচিবি, শৰাই, ভাৰতীয় সেনাবাহিনীৰ যুদ্ধৰ বাহন, ৰবট জীপগাড়ীকে আদি কৰি অনেক বস্তু। পিতৃ জালাল আহমেদ আৰু মৰমী খাতুনৰ পুত্ৰ মনজিতৰ পথত দেখা পোৱা যায় জেচিবি, ট্ৰেক্টৰ আদি নিজে তৈয়াৰ কৰিবলৈ আগ্ৰহী হৈ পৰিছিল। বিগত সময়ৰ লকডাউনৰ বাবে বিদ্যালয়ত বন্ধ হোৱাৰ বিপৰীতে সময়ৰ সদ্ব্যৱহাৰ কৰিবলৈ নিজা স্বয় চিন্তা চৰ্চাৰে আৰম্ভ কৰিছিল দাঁত কাগজেৰে এনেবোৰ বস্তু তৈয়াৰ কৰিবলৈ। ইয়াৰ পিছতে থমকি নৰৈ সদা বস্তু আছে মনজিত। পিতৃ পেছত এজন ৰাজমিস্ত্ৰী জালাল আহমেদে সততে অনুপ্ৰাণিত কৰি আহিছে পুত্ৰক। ইফালে কণমানি ছাত্ৰজনৰ এনে সৃষ্টিশীল কৰ্মত আনন্দিত হৈ পৰিছে স্থানীয় ৰাইজ। ৰাইজৰ মতে এই কণমানি শিশুটিয়ে উপযুক্ত প্ৰশিক্ষণ তথা সুবিধা পালে অদূৰ ভৱিষ্যতে মনজিত অসমৰ সম্পদ হৈ পৰিব। নমস্কাৰ, মোৰ নাম হ'ল মহম্মদ মনজিত আহমেদ। মই বাকুলা MV-ত পঢ়োঁ ক্লাছ 5-ত। মই যোৱা বছৰ লকডাউনৰ পৰা মই ৰাস্তাত চাই চাই বনাইছিলোঁ। হয় আছিলে, সিহঁতে এইফালেদি অহা যোৱা কৰি থাকে, মই সেয়া চাই বনাইছিলোঁ। নকৰে হয়। মই দাঁত কাগজ, আঠা, কেঁচি, স্কেল, পেঞ্চিল। মোৰ নাম জাফৰ আহমেদ। মোৰ এই মনজিত আহমেদ মোৰ ভতিজা হয়। তেওঁ আচলতে এই বস্তুবিলাক সৰুৰে পৰাই তাৰমানে বনায়। প্ৰথমতে জুইশলা বাকচত কিবা ভোমোৰা সোমোৱাই ৰেডিঅ' বনোৱাৰ চেষ্টা কৰা মই দেখিছোঁ। লগতে মই ভাবোঁ যে আমাৰ এইটো মোৰ ভতিজাটো আচলতে আমি মৰিয়া মানুহ। মৰিয়া জনগোষ্ঠীটো তাৰমানে এটা শিল্পী জাতি, তেওঁলোকে শিল্পী কৰ্ম কৰি ভাল পায়, তাৰেই প্ৰভাৱ কিছু আহিছে। গতিকে সেইকাৰণে সেই বস্তুটো তেওঁ সৰুৰে পৰা নিজে নিজে চেষ্টা কৰি পেলাই বনাইছে। আৰু ভৱিষ্যতে মই ভাবোঁ যে আমাৰ সুপ্ত প্ৰতিভা বিকশাই তুলিবৰ কাৰণে চৰকাৰৰ ফালৰ পৰা কিছুমান সুবিধাজনক তেনেকুৱা সৰু সৰু পোৱালীক খেলা ধূলাৰ মাজেৰে বা এনেকৈ খেলনা বস্তু বনোৱাই তেওঁলোকৰ সুপ্ত প্ৰতিভা বিকশাই তুলিবৰ কাৰণে চৰকাৰে এইটো চেষ্টা কৰিব লাগে। আৰু আমাৰ গ্ৰাম অঞ্চলত বিশেষকৈ তেনেকুৱা ধৰণৰ ITI দৰে স্কুল স্থাপন কৰি পেলাই আমাৰ পিছপৰা জনসাধাৰণৰ ল'ৰা ছোৱালীবিলাকক আগুৱাই নিবৰ কাৰণে এই চেষ্টা কৰিবলৈ মই চৰকাৰক অনুৰোধ জনালোঁ। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপোৰ্ট, দি পাব্লিক নিউজ।